হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু সমীৰ টিএছকে। তো আজি আমাৰ গাঁওখনৰ মেইন ৰাস্তাটো আকৌ এবাৰ দেখাই দিছোঁ। আগতেও দেখাইছিলোঁ আপোনালোকক, কিন্তু এইবাৰ আকৌ দেখাই দিছোঁ আকৌ এবাৰ। কিন্তু আমাৰ গাঁৱৰ মেইন ৰাস্তাটো ঠিকে আছে, কিন্তু গাঁৱৰ ভিতৰৰ ৰাস্তাবিলাক কিন্তু একদম ঘাটিয়া। তো আজি গৈ আছোঁ মানে কি হ'ল, লগৰ এটা বিকান্তৰ বাইকখন মানে বেয়া হৈ গ'ল বুলি কৈছে ক'ৰবাত। তো চাওঁগৈ কি কিনো হয়, তো মাতিছে মানে, সেইকাৰণে গৈ আছোঁ। তো গৈ মেলি চাওঁগৈ, যদি ভাল হয় তেতিয়াহ'লেতো ঠিকে আছে, যদি ভাল নহয় আৰু কিবা এটা কৰিব লাগিব। তো এইখন চাওক, PS6 হয়, 1 বছৰ 9 মাহ হৈছে, ইমান নতুন বাইকখন। এতিয়ালৈকে কেইবাবাৰো প্ৰব্লেম দিছে, আগতে মানে আমাৰ ঘৰতো এবাৰ প্ৰব্লেম দিছে, সেইকাৰণে গম পাইছোঁ। তো চাওক, ইমান নতুন বাইকখন যদি ইমান প্ৰব্লেম দিব লগা হয়, মানে ষ্টাৰ্টেই নহয়। আগতে কি হৈছিলে, ষ্টাৰ্ট এনি টাইম ষ্টাৰ্ট হৈ আছিলে, আগতে তেনেকুৱা টাইপৰ হৈছিলে। এবাৰ কিন্তু ষ্টাৰ্টেই নহয় মানে, আগতে চাবি বন্ধ কৰিলেও ষ্টাৰ্ট হৈ আছিলে। তো PS6 চাইকেল লোৱা মজা, মানে PS6 বাইক লোৱা মজা কেনেকুৱা দেখিছে এইফালে ৰছী লগাই মেলি। কালি কি হ'ল, কালিতো ইয়াৰ বাইকখন বেয়া হৈ থাকিলে, তো কালি বনাব পৰা নহ'ল। ঘৰ আহি মেলি যুঁজিলোঁ, গোটেই টেংকি চেংকি খুলি মেলি চালোঁ, তো কি হ'ল মানে তেলটো পাছ হোৱা নাই এইটো। তো এতিয়া চাওক, টানি টানি নিব লগা হৈছে, এতিয়া ফিলোবাৰীলৈ নি আছোঁ। কিন্তু আগত গৈ যিটো ঘটনা হ'ল ন, সঁচাকৈ মানে কল্পনা কৰা নাছিলোঁ এনেকুৱা হ'ব। কিন্তু অকণমান ভয়ো লাগি আছিলে, আগতে টানি নিয়া নাছিলোঁ ন তেনেকুৱাকৈ। সেই আগত গৈ কিনে মানে পূৰা এক্সিডেণ্ট হৈ গ'ল, মানে বাইকখন পূৰা চোচৰ খাই গ'ল। আৰু সেই চোচৰ খাই থকা সেইখিনি ভিডিঅ' কৰা নহ'ল, কিন্তু আপোনালোকে গম পাব কি হ'ল। ইয়াত চাউণ্ডটো অকণমান গৈ কিনে চাব, ইয়াতে চাউণ্ডটো পূৰা মানে ইয়াত চাব, আপোনালোকে নিজে শুনি লওক চাউণ্ডটো। ৰাস্তা বেয়া আছিলে মানে, ইউপৰ যে একেবাৰে ৰাস্তা বেয়া, সেইকাৰণে ইয়াতে এডোখৰ আপোনালোকে নিশ্চয় শুনিলেই চাউণ্ডটো কেনেকুৱা নাছিলে, ইমানে মানে কি হ'ল আৰু, গোটেই পৰি গ'ল। তো তাৰপৰা ভিডিঅ' কৰা নহ'ল, এডোখৰ ভিডিঅ' নকৰিলোঁ আৰু। এতিয়া তো ফাইনেলি এতিয়া বাইক চাইক বনোৱা হৈ গ'ল, এতিয়া যাম মানে কি হ'ল, আজি শনিবাৰ যিহেতু, শনিবাৰে মানে কি হ'ল, ফিলোবাৰী ইয়াত বজাৰ বহে। তো ফিলোবাৰী বজাৰত মোৰ তেনেকুৱাকৈ ইমান ভালকৈ সোমোৱা নাই এতিয়ালৈকে, এদিন সোমাইছিলোঁ আগতে, তো হ'লে মানে গোটেইখন ভালকৈ ঘূৰা নাই। তো আজি ঘূৰিমগৈ মানে ইয়াৰ বিকান্তৰ লগতে। বিকান্ত অকণমান দুখ পালে, আপোনালোকক এইবিলাক দেখাই নাথাকো আৰু, দুখ পোৱাবিলাক একদম বেয়া লাগে ন। তো চাওঁচোন, সোমাই চাওঁগৈ কি কিনো আছে কেনেকুৱা। গোটেই বোকা হ'ব যেন পাইছোঁ, কোৱাটো গোটেই বৰষুণ দি আছিলে, চাওক সৰু মূৰকৈ বৰষুণ দি আছে, তো এইফালে পানী পানী দেখিছে আপোনালোকে। তো সোমাই চাওঁগৈ, তাৰপিছত কি কিনো, কেনেকুৱা কেনেকুৱা কি কি পায় বজাৰখন ময়ো নাজানো ভালকৈ। তো আপোনালোকক দেখাম, গতিকে চাই থাকোচোন কেনেকুৱা কিনো আছে। বৈছো না, আগত সোমাই চাওঁ কওক। এইফালে চাওক, ফিলোবাৰী বজাৰ যাবৰ কাৰণে মানে ৰাস্তা চাওক না কি মজা, পানী পানী মানে মেইন ৰাস্তা ফালৰ পৰা নহয়, এইফালৰ পৰা আমি অৰুণোদয় স্কুল, এইফালে অৰুণোদয় স্কুল আছিলে, অৰুণোদয় স্কুল ফালৰ পৰা সোমালোঁ। তো সেইকাৰণে মানে কি হ'ল, তো এইফালে গোটেই বোকা বোকা, এইফালে বিকান্ত। তো মোৰ লং পেণ্ট পিন্ধি আছোঁ ন, লং পেণ্ট পিন্ধি চাই ল'ব লাগিব। চোলা চাওক, চোলা নাই মোৰ লগত, একোট পিন্ধি আছোঁ ৰেইনকোট। তো বৰষুণ অকণমান অকণমান দিছে, ভালেই হৈছে বাৰু, বেয়া নাই হোৱা। মই পিন্ধি থকা চোলাটো বিকান্তক দি দিলোঁ, বিকান্ত চোলা ফাটি অৱস্থা বেয়া, ৰাস্তা চাওক না এনেকুৱা পিছল, গোটেই তামাম পিছল। তো ভিতৰতো তামাম বোকা হ'ব চাগে, এইফালে চাওক, ইয়াতে গৰু গোহালিতকৈও বেছি বেয়া হৈছে ৰাস্তা, এইফালে বোকা বোকা, গোটেই বোকা। গৰুটো চাওক ওপৰফালে পানী, সাংঘাটিক বোকা বোকা। তো ইমান ভিতৰত বোকাত সোমাওঁ নে নোসোমাওঁ এইটোৱে চিন্তা হৈছে। এইফালে মাছ চাওক না, মাছ কি কি মাছ আছে তাত, এইফালে কাপোৰ বজাৰটো। এতিয়া মানে কাপোৰ বজাৰতে সোমামগৈ, ইয়াৰ কাৰণে চোলা এটা ল'ব লাগে। তো মানুহ তামাম, ইমান ৰাস্তাটো বেয়া হ'লেও মানুহ চাওক না, মানুহ তামাম। হে, পেমেণ্টটো হ'ব পাৰে, কালি দেখিছিলোঁ মানুহ। ঐ ক'ত ল'বি, এই এডিডাছ লৈ ল। এইফালে বহুত দূৰলৈকে আছে মানে, আৰু এইফালে অকল কাপোৰৰ দোকান, আৰু আগৰফালে এইটো লাইন অকল কাপোৰ কাপোৰ, আৰু এইফালে আৰু এটা লাইন আছে। এইটো লাইনত ইমান ভাল মানে, ইয়াৰ কাৰণে স্পটিং নাপালোঁ, সেইটো লাইনত সোমাই চাওঁ। এইটো লাইনত বৰ বেছি নাই,
I have a black. So, রাস্তা সাউ না জুনরু রাস্তা হলে মানে একদম বেয়া ঘাটিয়া উপায় না তো এখানে এফলে এফলে সব সবজি বাজার সবজি সবজি ভালকে মাইলেছো আসলে বুকা হইছে না এখানে মাইলেছো ইমান বুকা বুকা না সব কষ্ট হইছে একদম বেয়া লাগিছে না বেয়া লাগিছে বুকা বুকা কাস্টমার মানে কই যায় কই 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 কাস্টমার তো ইফালে আসলে অকল কাপড়ের বাজার ইফালে সব কাপড় কাপড় আর এফালে সব সবজি আর কিবা কিবি দোকান আছে মানে ইফালে মনিহারি দোকানও আছে এফালে আগত তো এফালে সব সবজি আর এফালে আগত মিঠাই সিঠাই কিবা কিবি আর সবজি দোকানে আছে মানে বেশি এফালে তো চাও এফালে পাক গই রাখাও রব আপনার কিন্তু বোকা চাও না বোকা হচ্ছে সাংঘাতিক বোকা ফিলোবাড়ি হনিবরিয়া বাজার ইমানেই বোকা ন তামাম বোকা এফালে সব বোকা বোকা সাইকেল ঠেলি ঠেলি এফালে এডোখর সব লোহার লোহার মানে লোহার বস্তুবিলাক পায় আর এফালে সবজি তো এফালে এইটো মেইন রাস্তা বজাৰ মানে মেইন রাস্তাটো এফালে এই আগত আছে আগৰ ফালৰ পৰা সোমাব পাৰি আৰু এফালে বজাৰ মেইন এফালেও চাওক ৰাস্তা মেইন ৰাস্তাটো চাওক কেনেকুৱা ঘাটিয়া পকৰি পকৰি জেলেপি লৈছো পকৰি জেলেপি এইফালে চবজি আদা কি কি পাইছে চব তো এইফালে চাওক ৰাস্তাটো ইমান বেয়া যদিও মানুহ কিন্তু তামাম ভিৰ হৈছে মানে পুৰা ভিৰ বুলি ক'ব পাৰি এইফালে চাওক ৰাস্তাটো ইমানেই বেয়া আৰু কাষফালে ইয়াৰ কাষফালে দোকান বহিছে গোটেইবিলাক বজাৰ বজাৰ আৰু এইফালে আগফালে চাওক মানুহ কিমান ভিৰ তো এইফালে চাওক গোটেই মৈদাম মানে এতিয়া এইফালে মৈদামৰ মাজে মাজে যাম আৰু তো যাওঁগৈ বজাৰ কৰি মেলি হৈ গ'ল পূবফালে চাওক বৰষুণৰ কাৰণে গোটেই মেঘ একদম কলা কলা হৈ আছে এইডোখৰত চাওক না ৰাস্তাটো ইমান ভিৰ মানে দুইফালে গাড়ী বাইকবিলাক ৰখাই থৈ দিছে ন সেইকাৰণে বাইক এখন যাবৰ কাৰণেও ইমান প্ৰব্লেম এইডোখৰত চাওক কেনেকুৱা ভিৰত কেনেকৈ যাব লগা হৈছে তো আজিলৈ ভিডিঅ'টো ইমানেই তো চাই থাকিব আৰু নেক্সট ভিডিঅ' আহি আছে তো যদি আপোনালোকে ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে লাইক কমেণ্ট কৰিব আৰু আৰু শ্বেয়াৰ টেয়াৰ কৰি দিব যদি পাৰে আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব তো নেক্সট ভিডিঅ'ত লগ পাই আছোঁ